নমস্কার শ্রদ্ধা চাৰ্বাইদ সকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। চাৰ্বাইদ সকল, 2022-23 বৰ্ষৰ যি UDISE প্লাছৰ কাৰণে নটিফিকেশ্যন আহিছে, আমি বিদ্যালয়বিলাকে কৰিব লাগিব। প্ৰত্যেকখন বিদ্যালয়, LP-ৰ পৰা হাই ছেকেণ্ডাৰীলৈকে প্ৰত্যেকখন বিদ্যালয় UDISE প্লাছৰ এই ডাটা এণ্ট্ৰি কৰিব লাগিব। গতিকে UDISE প্লাছ ডাটা এণ্ট্ৰিৰ ক্ষেত্ৰত এইবাৰ নতুন নিয়ম সংযোজন কৰা হৈছে। আগৰ নিয়মটো আছিল, আপুনি যদি এবাৰ লগইন কৰে, লগইন কৰিলে গোটেই ফৰ্মখন ফিল আপ কৰি শেষত লগ আউট কৰি ওলাই যাব পাৰিছিল। কিন্তু এইবাৰ তেনেকুৱা ছিষ্টেম নহয়। এইবাৰ ডাইছখনৰ প্ৰত্যেকটো পাৰ্টৰ কাৰণে আপুনি এক্সট্ৰা কৰি লগইন কৰিব লাগিব। উদাহৰণস্বৰূপে, আপোনাৰ যদি প্ৰথমতে স্কুল প্ৰফাইল ফিল আপ কৰিবৰ কাৰণে গৈছে, স্কুল প্ৰফাইলৰ কাৰণে এক্সট্ৰা লগইন কৰিব লাগিব। দুই নম্বৰতে টিচাৰ প্ৰফাইল অৰ্থাৎ শিক্ষকৰ ডাটাবিলাক যেতিয়া আপডেট কৰিবৰ কাৰণে যাব, তাৰ কাৰণে আকৌ এক্সট্ৰাকৈ লগইন কৰিব লাগিব। দুই নম্বৰ, তিনি নম্বৰ, ষ্টুডেণ্টৰ যেতিয়া আপুনি লগইন এই মানে ডাটাখিনি এণ্ট্ৰি কৰিব লাগিব বা ষ্টুডেণ্টৰ ডাটাবিলাক এডিট কৰিব বিচাৰিব, তেতিয়া আপুনি কি কৰিব লাগিব, এক্সট্ৰাকৈ লগইন কৰিব লাগিব। ঠিক সেইদৰে যেতিয়া আপুনি DCF ডাটা কেপচাৰ ফৰ্মেটখন প্ৰিণ্ট আউট কৰিব লাগিব, তেতিয়া আপুনি এক্সট্ৰাকৈ কি কৰিব লাগিব, লগইন কৰিব লাগিব। গতিকে এইবাৰ চাৰিবাৰ লগইন কৰিব লাগিব আপুনি এই এক্টিভিটিটো কৰাৰ কাৰণে। আৰু এই একেলগে যদি নকৰে, কিবা কাৰণত যদি বেক কৰিবলগীয়া হয়, কিন্তু বেক বটমৰ অপশ্যনটো এতিয়ালৈকে ভিজিবল নহয়। আমি UDISE প্লাছৰ যিটো ৱেবছাইটটো চাইছোঁ, কিন্তু এতিয়ালৈকে বেক অপশ্যনটো ভিজিবল নহয়। অৰ্থাৎ আপুনি ধৰা হ'ল গৈ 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 30% কমপ্লিট কৰিছে, আকৌ পুনৰ আগলৈকে ঘূৰি যাবলগীয়া হয়। কিন্তু এতিয়া এইটোৱে নিশ্চয় সেইটো বেক বটমটো ভিজিবল কৰি দিব, তেতিয়াহ'লে ভাল হ'ব। গতিকে এইখিনি আপডেট দিলোঁ। লগতে আপোনালোকৰ যিহেতু শিক্ষকৰ আৰু ছাত্ৰ ছাত্ৰীৰ ডাটাসমূহ এইবাৰ UDISE-ত এণ্ট্ৰি হ'ব বা UDISE-ত থাকিব, গতিকে সেই সময়ত আপোনালোকে আপোনালোকৰ ষ্টুডেণ্ট আৰু টিচাৰৰ ডাটা সম্পূৰ্ণৰূপে আপডেট কৰি থওক। SDMIS আৰু TTMIS, এই তাত এই অৰ্থাৎ ষ্টুডেণ্ট ডাটাবেছ আৰু টিচাৰ ডাটাবেছটো ঠিক কৰি লওক। SDMIS যেতিয়া আপোনালোকে যাব গ'লে, এতিয়া SDMIS-তে গোটেইখিনি হয়, অৰ্থাৎ আমি ৰিমছ বুলিও ক'ব পাৰোঁ। SDMIS-ত আপোনালোকে পৰ্টেলত লগইন কৰি নতুনকৈ যদি কোনোবা টিচাৰ এণ্ট্ৰি হৈছে তেওঁলোকৰ নামখিনি ঠিক কৰক, কোনোবা টিচাৰ যদি ৰিটায়াৰমেণ্ট হৈছে, এক্সপায়াৰ হৈছে, তেওঁলোকৰ নামবিলাক ডিলিট কৰক। আৰু আপোনালোকে যদি কেনেকুৱা ধৰণে ডিলিট কৰিব লাগে সেই কথাখিনি ভালদৰে নাজানে বা অকণমান অসুবিধা হৈছে, অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব। আমি পৰৱৰ্তী পৰ্যায়ত কেনেকুৱা ধৰণে এজন শিক্ষকৰ নাম ডিলিট কৰিব লাগে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। গতিকে এইখিনি ঠিক কৰি লওক। তাৰপৰা যিহেতু এই কথাখিনি ইয়ালৈকে লৈ অহা হ'ব, গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ। এতিয়া মই আপোনালোকক আমাৰ ডাইছখনৰ ফৰ্মেটটো এবাৰ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। এণ্ট্ৰি কৰাৰ আগতে আপোনালোকে এই ফৰ্মেটটো যদি ভালদৰে চাই নলয়, তেতিয়াহ'লে আপোনালোকৰ বিশেষ অসুবিধা হ'ব। এই কেনেকুৱা কেনেকুৱা ধৰণে লগইন এক্সট্ৰা কৰিব লাগিব সেই কথাখিনিও দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। আৰু কি কি পাৰ্টত ভাগ কৰা হৈছে ডাইছখন, সেই কথাখিনিও দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। আশা আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব, আৰু এই ভিডিঅ'টো আপোনালোকৰ কাৰণে ইনফৰ্মেটিভ হ'ব। আৰু এই ভিডিঅ'টো যদি আপুনি ভাবে ভাল লাগিছে বা ইনফৰ্মেটিভ হৈছে, অনুগ্ৰহ কৰি লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে শ্বেয়াৰ কৰিব, যাতে সকলোৱে কথাখিনি গম পাই উঠি কি কৰিব পাৰে, ডাইছখন ফিল আপ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ কৰিব পাৰে। আৰু ডাইছৰ কাৰণে লাষ্ট ডেট দিয়া হৈছে 25 নৱেম্বৰ 2022। আজি যিহেতু 20 নৱেম্বৰ হ'ল আৰু 5 দিনহে আছে, 5 দিনৰ ভিতৰত আমি কি কৰিব লাগিব, ডাইছৰ কামখিনি কমপ্লিট কৰিব লাগিব। ছাৰ বাইদেউসকল, UDISE প্লাছ ইউনিফাইড ডিষ্ট্ৰিক্ট ইনফৰ্মেশ্যন ছিষ্টেম ফৰ এডুকেশ্যন 2022 আৰু 2023 বৰ্ষৰ বাবে যি আমি এণ্ট্ৰি কৰিব লাগিব, অৰ্থাৎ চমুকৈ UDISE প্লাছৰ যি ডাটা এণ্ট্ৰি কৰিব লাগিব, তাৰ কাৰণে প্ৰথমতে আপোনালোকে টাইপ কৰিব লাগিব UDISE প্লাছ বুলি। UDISE প্লাছ বুলি যে টাইপ কৰিব, টাইপ কৰাৰ পিছত আপোনালোকৰ এই পেজটো আহিব। আৰু ইয়াতে আপোনালোকে চাওক, তলত যেতিয়া গৈ থাকিব ইয়াতে চাওক, লিখা আছে UDISE প্লাছ লগইন ফৰ একাডেমিক ইয়াৰ 2022-2023 2022-23 বৰ্ষৰ বাবে UDISE প্লাছৰ এণ্ট্ৰিৰ কথাখিনি ইয়াতে কোৱা হৈছে। ইয়াতে কোৱা হৈছে চাওক, UDISE প্লাছ হেজ বিন মেণ্ডেট অফ কালেক্টিং ইনফৰ্মেশ্যন ফ্ৰম অল স্কুল ইম্পৰ্টিং ফ্ৰম এডুকেশ্যন ফ্ৰম ক্লাছ 1-12, অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে যিবিলাক বিদ্যালয়ত আছে সেই বিদ্যালয়বিলাকৰ বাবে ই জৰুৰী। ইয়াতে চাওক, আপোনালোকে দুটা অপশ্যন আছে, প্ৰফাইল এণ্ড ফেচিলিটিজ টিচাৰ মডুল, এনেকুৱা আৰু দুটা এই মডুল ভিজিবল হ'ব। ইয়াতে আহিব, ইয়াৰ তলত আহিব ষ্টুডেণ্ট মডুল,
ষ্টুডেণ্টৰ কাৰণে আহিব আৰু তাৰপিছত ডি চি এফ ডাটা কেপচাৰ ফৰ্মেট এতিয়া আগতে কি আছিল এজে হ'ল আপোনালোকে লগ ইন কৰিব পাৰিছিল কৰোঁতে ডাটাখিনি এণ্ট্ৰি কৰিব পাৰিছিল এইবাৰ কিন্তু তেনেকুৱা নহয় এই স্কুল প্ৰফাইলৰ কাৰণে এক্সট্ৰাকৈ লগ ইন কৰিব লাগিব টিচাৰ মডুলৰ কাৰণে এক্সট্ৰাকৈ লগ ইন কৰিব লাগিব ষ্টুডেণ্টৰ কাৰণে এক্সট্ৰাকৈ লগ ইন কৰিব লাগিব ডি চি এফৰ কাৰণে এক্সট্ৰাকৈ লগ ইন কৰিব লাগিব এতিয়া আপুনি যদি ইয়াতে কি লিখিছে চাওক ক্লিক হিয়াৰ ফৰ ইউডাইছ প্লাছ প্ৰিভিয়াছ ইয়াৰ ডাটা ফৰ অল ষ্টেটছ অব্লিক ইউটিজ তলত আপোনালোকৰ ইয়াৰ আগৰ বছৰৰ ইউডাইছৰ ডাটাবিলাক আপোনালোকে পাব যদি আপুনি প্ৰিণ্ট কৰিব বিচাৰে এতিয়া আপুনি 2022-23 বৰ্ষৰ ডাটা এণ্ট্ৰি কৰিব লাগিলে আপোনালোকে প্ৰথমতে ক্লিক কৰিব লাগিব প্ৰফাইল এণ্ড ফেচিলিটিছত প্ৰফাইল এণ্ড ফেচিলিটিছত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এটা পেজ খোল খাব ইয়াতে কি থাকিব ইউজাৰ নেম পাছৱৰ্ড আৰু তলতে কেপশ্যন দিব লাগিব এতিয়া ইউজাৰ নেম পাছৱৰ্ডটো যোৱা বছৰৰ ইউজাৰ নেম পাছৱৰ্ড সেই পাছৱৰ্ডে ছেম আৰু এইখিনি হোৱাৰ পিছত আপোনালোকে তলত কি কৰিব লাগিব লগ ইনত ক্লিক কৰিব লাগিব যেতিয়া লগ ইনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি ভিডিঅ'লৈকে যাব পাৰিব এতিয়া চাওক আপুনি ইয়াতে আৰু চাৰিটা অপশ্যন দেখা পাইছে এটা হৈছে ইউডাইছ প্লাছ স্কুল মেনেজমেণ্ট আমাৰ বিদ্যালয়খন মেনেজ কোনে পৰিচালনা কৰে তাৰ তথ্যখিনি ইয়াতে পাব ইউডাইছ প্লাছ হোম পেজ ইউডাইছ প্লাছ হোম পেজত এই মানে আন আন তথ্যখিনি পাব তাৰপিছত ইউডাইছ প্লাছ প্ৰফাইল মডুল বুলি কোৱাৰ লগে লগে বিদ্যালয় প্ৰফাইলৰ কথা কোৱা হৈছে ইউডাইছ প্লাছ টিচাৰ মডুল বুলি কোৱাৰ লগে লগে টিচাৰৰ মডুলৰ কথা কোৱা হৈছে এতিয়া যদি আপুনি ইউডাইছ প্লাছ মেনেজমেণ্টত ক্লিক কৰে কি আহে চাওক ইউডাইছ প্লাছ মেনেজমেণ্টত ক্লিক কৰাৰ লগে লগে ইয়াতে লগ ইন কৰিব লাগিব দেখা পাইছে যদি আপুনি ইউডাইছ প্লাছ হোম পেজত ক্লিক কৰে হোম পেজ বুলি কোৱাৰ লগে লগে আমি অলপ আগতে যিটো দেখুৱালোঁ সেই হোম পেজটো পালোঁ ইউডাইছ প্লাছ প্ৰফাইল মডুল বুলি কোৱাৰ লগে লগে ইয়াতে চাওক আকৌ এটা এক্সট্ৰাকৈ লগ ইন কৰিব লাগিব তাৰপিছত ইউডাইছ প্লাছ টিচাৰ মডুল বুলি কোৱাৰ লগে লগে আপোনালোকে ইয়াতে চাওক ইয়াতেও এক্সট্ৰাকৈ লগ ইন কৰিব লাগিব অৰ্থাৎ প্ৰত্যেকটো ক্ষেত্ৰতে আপোনালোকে কি কৰিব লাগিব লগ ইন কৰিব লাগিব গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোকে এনেকুৱা ধৰণে কামখিনি কৰক কৰি সম্পূৰ্ণ তথ্য ৰেডি কৰি লওক ৰিমছত আপোনালোকৰ বিদ্যালয়ৰ তথ্যবিলাক ঠিক ঠাক কৰি লওক তাৰপিছতহে কিন্তু আপোনালোকে লগ ইন কৰিবৰ কাৰণে চেষ্টা কৰিব কাৰণ ষ্টুডেণ্টৰ ডাটা যিখিনি আছে সেই ডাটাখিনি এই ৰিমছৰ তথ্যৰ পৰা লোৱা হ'ব অৰ্থাৎ এছ ডি এম আইছৰ ডাটাৰ পৰা লোৱা হ'ব নতুন টিচাৰ যদি এপইণ্টমেণ্ট হৈছে সেই কামখিনি আপোনালোকে ভালদৰে ঠিক ঠাক কৰি ল'ব এতিয়া ইয়াতে আমাৰ এই ষ্টুডেণ্টৰ যিটো ডাটা সেইটো ভিজিবল এতিয়ালৈকে হোৱা নাই গতিকে আমি এবাৰ লগ ইন কৰি চাই এই তথ্যখিনি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল যেতিয়া আপোনালোকে লগ ইন কৰিব লগ ইন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণে পেজটো দেখা পাব ইয়াতে চাওক প্ৰথম দুটা আপোনালোকৰ বগা হৈ আছে তলৰ কেইটা কিন্তু আন্ধাৰৰ নিচিনা হৈ আছে প্ৰফাইল এণ্ড ফেচিলিটি এইটো বগাৰ নিচিনা হৈছে অৰ্থাৎ ইয়াতে টিচাৰৰ যিখিনি চৰি বিদ্যালয়ৰ যিখিনি প্ৰফাইল ফেচিলিটি টয়লেটৰ পৰা আৰম্ভ কৰি এই সকলোখিনি ইয়াতে ভিজিবল হৈ আছে আপোনালোকে ইয়াতে কামখিনি কৰিব পাৰিব দুই নম্বৰতে হ'ল টিচাৰৰ ডাটাবিলাক আপোনালোকে ইয়াতে কৰিব পাৰিব অৰ্থাৎ টিচাৰৰ ডাটা ইতিমধ্যে ভিজিবল কৰি দিয়া হৈছে ইয়াৰ পৰা যদি আপুনি ডিলিট কৰিব লাগে তাৰ কথা পৰৱৰ্তী পৰ্যায়ত আমি ক'ম কিন্তু ইয়াতে চাওক ষ্টুডেণ্ট কি দিছে মই ডাঙৰকৈ দেখুৱাই দিছোঁ ইয়াতে চাওক ষ্টুডেণ্ট কামিং চুন ষ্টুডেণ্টৰ ডাটাখিনি এতিয়াও দিয়া হোৱা নাই এইটো কামিং চুন দিব তাৰপিছত চাওক প্ৰফাইল ডি চি এফ প্ৰফাইল ডি চি এফটো কেতিয়া হ'ব যেতিয়া আপোনাৰ এই প্ৰফাইল এণ্ড ফেচিলিটিটো ক্লিয়াৰ হ'ব কৰা টিচাৰটো ক্লিয়াৰ হ'ব কৰা আৰু ষ্টুডেণ্টটো ভিজিবল হ'ব হোৱাৰ পিছত আপোনাৰ ডাটাখিনি কৰা ক্লিয়াৰ হ'ব তাৰপিছত আপোনালোকক কি কৰা হ'ব প্ৰফাইলৰ ডি চি এফটো ভিজিবল কৰি দিয়া হ'ব আৰু এই চাৰিটা ভিজিবল হোৱাৰ পিছতহে লাষ্টৰ ৰিপৰ্ট আমাৰ যে দুটা পেজৰ এটা ৰিপৰ্ট পায় এই ৰিপৰ্টটো ভিজিবল হ'ব গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল এনেকুৱা ধৰণে আপোনালোকে ডাইছৰ কথাখিনি কৰিব চেষ্টা কৰক নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আমি শিক্ষক তথা বিদ্যালয় তথা ছাত্ৰ ছাত্ৰী তথা অভিভাৱকৰ লগত জড়িত খবৰসমূহ এই চেনেলটোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰি আহিছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব